हेलो बंधुसकल आपनार कारणे नतुन एखन भिडिओ लै आहिलो जिखन भिडिओर सहायत आपुनि एखन सार्टिफिकेट लाभ करिब पारिब आरु सार्टिफिकेटटो केनेकै लाभ करिब गुटेखिनि प्रसेस मै एतु भिडिओत आलोचना करिम आपुनि सार्टिफिकेट लाभ करार पिसत आपुनि एई सार्टिफिकेटर कि काम आहिब कि कामत लागिब आरु किहर कारणे एतु सार्टिफिकेट डाउनलोड करिब लागे बा बनाब लागे गुटेखिनि प्रसेस मै एतु भिडिओत आलोचना करिम भिडिओटो स्किप नकरकै सम्पूर्णभावे चाइ थाकक एइखन सार्टिफिकेटर नाम होइसे सेन्ट्रेल भिजिलेन्स कमिशन आरु एइखन सार्टिफिकेट लाभ करार बाबे आपुनि আহিব লাগিব এইখন ওয়েবসাইটত এইখন ওয়েবসাইটত আহার বাবে আপুনি ভিডিও ডিসক্রিপশন এটা লিংক দিয়া আছে সেই লিংকত ক্লিক করে এইখন ওয়েবসাইটলৈ আহিব পাৰিব এইখন ওয়েবসাইটত আহার পিছত আপুনি এটা দেখিবলৈ হৈছে এছ চিটিজেনৰ ওপৰত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ এপ্লিকেশনৰ ফৰ্মটো আপোনাৰ ওপেন হ'ব এনেকুৱাকৈ ওপেন হ'ব মই আপোনাৰ সুবিধাৰ কাৰণে অলপ জুম কৰি দেখুৱাইছোঁ এতিয়া দেখিবলৈ পাইছে আপুনি প্ৰথমতে আপোনাৰ নামটো এণ্টাৰ কৰিব লাগিব নামটো এণ্টাৰ কৰাৰ আগতে আপোনাৰ টাইটেলটো চিলেক্ট কৰিব লাগিব আপুনি কোনটো টাইটেলত আপুনি ৰাখিব বিচাৰে আপোনাৰ যিটো টাইটেল হয় আপুনি এইটো চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে এটা বহুতকেইটা টাইটেল আছে আপোনাৰ যিটো হয় আপুনি চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ পিছত আপুনি আপোনাৰ নামটো এইটো বক্সত এণ্টাৰ কৰি দিব এইটো বক্সত এণ্টাৰ কৰাৰ পিছত আপুনি তলত দেখিবলৈ হৈছে জেণ্ডাৰটো আপুনি চিলেক্ট কৰিব লাগিব আপুনি যদি মেল হয় তেনেহ'লে মেলটো চিলেক্ট কৰিব ফিমেল হ'লে ফিমেলটো চিলেক্ট কৰিব আৰু যদি আপুনি অন্য কোনো লেংগুৱেজৰ হয় তেনেহ'লে আদাৰ চিলেক্ট কৰিব গতিকে এইটো আপুনি সকলোৱে জানে গতিকে আপুনি মই আৰু নতুনকৈ বুজাই দিব নালাগে তলত দেখিবলৈ পাইছে আইডেণ্টি প্ৰুফত হিচাপে আপোনাৰ পান কাৰ্ড ভোটাৰ কাৰ্ড ড্ৰাইভিং লাইচেন্স যি আপোনাৰ আছে আপুনি দিব পাৰিব চিলেক্ট কৰাৰ পিছত আপোনাৰ যিটো ডকুমেণ্টছৰ নাম্বাৰ আছে সেই নাম্বাৰটো এইটো বক্সত বহাই দিব বহাই দিয়াৰ পিছত আপুনি তলত দেখিবলৈ আহিছে ডেট অফ বাৰ্থ আপোনাৰ যিটো জন্ম তাৰিখ আছে সেই জন্মৰ তাৰিখটো এইটো বক্সত বহাই দিয়ক বহাই দিয়াৰ পিছত আপুনি কাষত দেখিবলৈ পাইছে পিনক'ড আপোনাৰ এৰিয়াৰ যিটো পিনক'ড আছে সেই পিনক'ডটো আপুনি ইয়াতে এণ্টাৰ কৰি দিয়ক পিনক'ডটো এণ্টাৰ কৰাৰ পিছত আপোনাৰ ষ্টেট আৰু ডিষ্ট্ৰিক্টটো অট'মেটিক চিলেক্ট হ'ব চিলেক্ট হোৱাৰ পিছত আপুনি তলত দেখিবলৈ পাইছে ইমেইল আইডি আৰু মোবাইল নাম্বাৰ আপোনাৰ যদি ষ্টেট আৰু ডিষ্ট্ৰিক্টটো অট'মেটিক চিলেক্ট নহয় তেনেহ'লে আপুনি নিজে চিলেক্ট কৰি ল'ব পাৰিব নিজে চিলেক্ট কৰাৰ পিছত আপোনাৰ ইমেইল আইডি আৰু মোবাইল নাম্বাৰটো দিব লাগিব যদি আপোনাৰ ইমেইল আইডি নাই তেনেহ'লে আপুনি এইটো বক্স এৰি দিব পাৰে আৰু যদি আপোনাৰ মোবাইল নম্বৰ আছে সেইটো মোবাইল নম্বৰটো দিবই লাগিব এইটো মেণ্ডেটৰী তলত দেখিবলৈ পাইছে আপুনি এটা বক্স আছে বক্সৰ প্ৰচিড ফৰ লেংগুৱেজ চিলেকশ্যন প্ৰচিড ফৰ লেংগুৱেজ চিলেকশ্যনৰ ওপৰত আপুনি ক্লিক কৰি দিব গোটেইখিনি প্ৰচেছ মই ক্লিয়াৰ কৰি আছোঁ ক্লিয়াৰ কৰাৰ পিছত মই বাকী প্ৰচেছখিনি দেখুৱাম গতিকে মই গোটেইখিনি প্ৰচেছ কমপ্লিট কৰিছোঁ কমপ্লিট কৰাৰ পিছত মই প্ৰচিড ফৰ লেংগুৱেজ চিলেক্টৰ ওপৰত মই ক্লিক কৰিম ক্লিক কৰাৰ পিছত মোৰ নতুন এখন পেজ অ'পেন হ'ব দেখিবলৈ পাইছে মোৰ নতুন এখন পেজ অ'পেন হৈছে ইয়াৰ পৰা আপুনি চাৰ্টিফিকেটটো কোনটো চাৰ্টিফিকেট কোনটো লেংগুৱেজত আপুনি চাৰ্টিফিকেটটো বিচাৰে সেই লেংগুৱেজটো আপুনি চিলেক্ট কৰিব আপোনাৰ ইচ্ছামতে আপুনি চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ পিছত আপুনি লোডত ক্লিক কৰি দিব তলত যিটো বক্স দেখিবলৈ হৈছে লোডত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ নেক্সট এখন পেজ অ'পেন হ'ব নেক্সট এখন পেজ অ'পেন হোৱাৰ পিছত আৰু তলত দেখিবলৈ পাইছে কিমানজন মানুহে এইটো এপ্লাই কৰিছে গোটেইখিনি প্ৰচেছ ইয়াতে দিয়া আছে লোডত ক্লিক কৰাৰ পিছত আপোনাৰ এনে এখন পেজ অ'পেন হ'ব আপুনি যদি চাৰ্টিফিকেট বনাব বা চাৰ্টিফিকেটটো আপোনাৰ লাভ কৰিব কিহৰ কাৰণে লাভ কৰিব আপোনাৰ কি কি সুবিধা পাব গোটেইখিনি প্ৰচেছ ইয়াতে দিয়া আছে দেখিবলৈ পাইছে লোডিং হৈ আছে গোটেইখিনি প্ৰচেছ ইয়াতে দিয়া আছে আপুনি ভালদৰে পঢ়ি চাব ইয়াতে মই আৰু পঢ়ি দি আপোনাক বুজাবলৈ চেষ্টা নকৰোঁ আপুনি নিজে পঢ়ি চাব আপোনাৰ সুবিধাৰ কাৰণে মই এছামিছ লেংগুৱেজত মই লৈ দেখুৱাম আপুনি যাতে সোনকালে বুজি পায় এতিয়া দেখিবলৈ পাইছে মই এছামিছ লেংগুৱেজত মই আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপুনি দেখিবলৈ পাইছে এতিয়া এছামিছ লেংগুৱেজ আহিছে গতিকে এতিয়া আপুনি অসমীয়াত যদি ইংলিছত যদি বুজি নাপায় তেনেহ'লে অসমীয়াতো আপুনি এইটো পঢ়ি চাব পাৰে এইটো কিহৰ কাৰণে এই চাৰ্টিফিকেটটো লাভ কৰিব বা আপুনি কি কি সমতনামা এইটোত দিয়া আছে গোটেইখিনি প্ৰচেছ এইটোত দিয়া আছে আপুনি ভালদৰে পঢ়ি চাব তলত দেখিবলৈ হৈছে প্লেচৰ ওপৰত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ নতুন এখন পেজ অ'পেন হ'ব মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছত মোৰ নতুন এখন পেজ অ'পেন হ'ব
এতে আপুনি দেখি লৈছে বহুত কেইটা অপশ্যন আছে। আপুনি লাষ্টত যিটো দেখিবলৈ হৈছে এছ এম এছ অব্লিক ইমেইল, আপুনি এছ এম এছ অব্লিক ইমেইলৰ ওপৰত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপুনি দেখি লৈছে ছাবমিট অপশ্যন, ছাবমিট অপশ্যনৰ ওপৰত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপুনি যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো আপোনাৰ এটা অ' টি পি চেণ্ড কৰা হৈছে, সেই অ' টি পিটো এইটো বক্সত বহুৱাই দিব। এইটো বক্সত বহোৱাৰ পিছত কাষত দেখিবলৈ হৈছে ছাবমিট অপশ্যন, ছাবমিট অপশ্যনত আপুনি ক্লিক কৰি দিয়ক। ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ কমপ্লিট কামটো শেষ হ'ব। কামটো শেষ হোৱাৰ পিছত আপোনাৰ এটা চাৰ্টিফিকেট আপোনাৰ সন্মুখত আহি যাব। আপুনি দেখিবলৈ পাইছে মোৰ সন্মুখত এখন চাৰ্টিফিকেট আহিছে, কি ধুনীয়া এটা এখন চাৰ্টিফিকেট আহিছে। আৰু আপোনাৰো এনেকুৱা এটা চাৰ্টিফিকেট আহিব, এই চাৰ্টিফিকেটটো ক'ৰ পৰা আহিছে আৰু কোনে ছিগনেচাৰ কৰিছে গোটেইখিনি তথ্য ইয়াতে দিয়া আছে। এইটো নিউ দিল্লীৰ পৰা চাৰ্টিফিকেটখন আহিছে, স্কেনাৰ ক'তো ইয়াতে দিয়া আছে। আপোনাৰ এই চাৰ্টিফিকেটখন ভৱিষ্যততো লাগিব পাৰে। গতিকে এইখন চাৰ্টিফিকেট ডাউনলোড কৰাৰ বাবে তলত দেখি লৈছে ডাউনলোড চাৰ্টিফিকেট, ডাউনলোড চাৰ্টিফিকেটৰ ওপৰত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত কাষত দেখি লৈছে ডাউনলোড হৈ আছে, ডাউনলোড হোৱাৰ পিছত ডাউনলোডৰ ওপৰত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে এনে এখন চাৰ্টিফিকেট আপোনাৰো আহিব আৰু আপুনি এইখন চাৰ্টিফিকেট প্ৰিণ্ট আউট কৰি আপুনি ৰাখি থ'ব। গতিকে এইখিনি আছিল আজিৰ সম্পূৰ্ণ ভিডিঅ'। আপুনি চাৰ্টিফিকেট কেনেকৈ ডাউনলোড কৰিব আৰু কেনেকৈ চাৰ্টিফিকেটটো লাভ কৰিব, ক'ৰ পৰা আহিছে চাৰ্টিফিকেটখন, গোটেইখিনি প্ৰচেছ মই আপোনাক থুলমূলভাৱে বুজাই দিছোঁ। যদি ভিডিঅ'টো চাই আপোনাৰ যদি হেল্পফুল হৈ থাকে তেনেহ'লে লাইক কৰিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মই যেতিয়া নতুন নতুন ভিডিঅ'বোৰ আপলোড কৰিম সকলোতকৈ আগত আপোনাৰ মোবাইলত ন'টিফিকেশ্যন শ্ব' কৰিব। গতিকে এইটো কাম আপুনি সকলোৱে জানে, ছাবস্ক্ৰাইব কৰি ৰাখিলে কি কি সুবিধা পায়। গতিকে আজি মই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ'ত লগ হ'ম। গুড বাই।